রুষ্ট প্রকৃতির সংহার, রুষ্ট প্রকৃতির ধ্বংসলীলা আপুনি মই সকলোৱে দেখিছো। সেয়া লাগিলে ভূমিকম্প হোক, সেয়া লাগিলে সুনামি, বানপানী, ঘূর্ণিবতাহ, বিভিন্ন ধরনের রুষ্ট প্রকৃতির তাণ্ডব লীলা আমি দেখিছো। ভূমিস্খলনের ধ্বংসলীলা আমি দেখিছো, সাগরীয় ঘূর্ণি ধ্বংসলীলা আমি দেখিছো, ভূমিকম্পর ফলত কেনেকুৱা ধৰণৰ পরিস্থিতির উদ্ভব হব পাৰে আমি বহুবার সেই দৃশ্য প্রত্যক্ষ কৰিছো। রুষ্ট প্রকৃতির আন এক ভয়ঙ্কর তথা শিহরণকারী দৃশ্য এই মুহূর্তে আপনার দেখাবলৈ লৈছো। ঘটনার স্থান হৈছে আইসল্যান্ড। হয়, আইসল্যান্ডত 48 ঘণ্টাত প্রায় 1500 ভূমিকম্পর জোগারণি। আপনি কল্পনা করব নোৱাৰা এই ঘটনা সংঘটিত হৈছে আইসল্যান্ডত। পুনৰ জনাইছো, মাত্র 48 ঘণ্টাত অর্থাৎ দুটা দিনত 1500 ভূমিকম্পর জোগারণি অনুভূত হৈছে আইসল্যান্ডত। দৃশ্য আগবঢ়াইছো আপনাদের বাবে। এই দৃশ্যই সকলোরে গাত এই মুহূর্তে শিহরণ তুলিছে। কিমান ভয়ানক হব পারে রুষ্ট প্রকৃতির এই তাণ্ডব লীলা, চাওক কেনেকুৱা ধরনের একটা পরিস্থিতির উদ্ভব হয়েছে। ধারাবাহিক ভূমিকম্পর ফলত উদ্গিরণ হয়েছে আগ্নেয়গিরির। আইসল্যান্ডত জরুরীকালীন অবস্থা ঘোষণা করা হয়েছে। ইতিমধ্যে গ্রেন্ডাভিকর পৰা বাসিন্দাসকলক আঁতৰাই অনার পরামর্শ আগবঢ়াইছে। আইসল্যান্ডর এই গ্রেন্ডাভিক নামের শহরখনত 3000 অধিক লোকে বাস করে। ভূমিকম্পর ফলত ইতিমধ্যেই বহু বাসগৃহত ফাঁট মেলিছে। উল্লেখযোগ্য যে 2021 চনৰ পৰা আইসল্যান্ডত প্রতি 12 মাহৰ মূৰে মূৰে ভূমিকম্পর জোকাৰণি হৈ আহিছে। শেহতীয়াকৈ আইসল্যান্ডৰ ৰাজধানী ৰেইকেভিকৰ দক্ষিণ প্ৰান্তত জুলাই মাহত হৈছিল ভূমিকম্প। 1973 চনত আগ্নেয়গিৰিৰ লাভাই পুতি পেলাইছিল সমগ্র ষ্টেভমেনৰ চহৰ, ফলত প্ৰায় 400 বাসগৃহ সম্পূৰ্ণৰূপে ক্ষতিগ্ৰস্ত হৈছিল। নাগৰিক সুৰক্ষা সংস্থাৰ মতে গ্ৰেণ্ডাভিকৰ ঠিক উত্তৰ পশ্চিমৰ পৰা আটলাণ্টিক মহাসাগৰলৈকে 15 কিলোমিটাৰ দীঘল মেগমা কৰিডৰ বিস্তৃত হৈ আছে। আৰু এই মেগমা হৈছে পৃথিৱীৰ পৃষ্ঠৰ তলত থকা গলিত আৰু অৰ্ধগলিত শিলৰ মিশ্ৰণ, যিয়ে আগ্নেয়গিৰিৰ উদ্গিৰণ হৈ লাভালৈ পৰিণত হয়। যদিহে সাগৰৰ তলত মেগমাৰ বিস্ফোৰণ ঘটে, তেতিয়াহলে গ্ৰেণ্ডাভিক চহৰলৈ আহিব পাৰে ভাবুকি। কাৰণ বিশেষজ্ঞসকলে কৈছে, যদিহে এই মেগমা সাগৰৰ তলত বিস্ফোৰণ ঘটে, তেন্তে স্থলভাগত বিস্ফোৰণ হোৱাতকৈও ই অধিক ভয়ানক হ'ব, অধিক বিস্ফোৰক হ'ব। কিন্তু স্থলভাগত বিস্ফোৰণ হলেও গ্ৰেণ্ডাভিকৰ বাবে ই সমানেই ভাবুকিৰ সৃষ্টি কৰিব বুলি ইতিমধ্যে বিশেষজ্ঞসকলে সদৰি কৰিছে। এই আগ্নেয়গিৰি বিস্ফোৰণৰ পাছত জুই ধোঁৱা কেনেদৰে ছানি ধৰিছে সমগ্র অঞ্চল, যি দৃশ্যই সকলোকে কপাই গৈছে। যেন এখন জুইৰহে নৈ বোৱা পৰিলক্ষিত হৈছে। জুই ধোঁৱা লাভা এনেদৰে অহৰহভাৱে নিৰ্গত হৈছে আৰু বিভিন্ন প্ৰান্তলৈ এই জুই ধোঁৱা লাভা এতিয়া সম্প্ৰসাৰিত হোৱাৰ আশংকা কৰা হৈছে। আৰু তাত থকা লোকসকলক অতি শীঘ্ৰে নিৰাপদ স্থানলৈ স্থানান্তৰ কৰাৰ বাবে ইতিমধ্যে প্ৰশাসনে জৰুৰীকালীন অৱস্থা ঘোষণা কৰিছে। 48 ঘণ্টাত 1485টা ভূমিকম্পৰ জোকাৰণি, আৰু তাৰ পিছতে আইসল্যান্ডৰ এই উপকূলীয় চহৰ গ্ৰেণ্ডাভিকত আগ্নেয়গিৰিৰ ঘটনা সংঘটিত হ'ল। আৰু আগ্নেয়গিৰিৰ পিছতে আইসল্যান্ডৰ এই উপকূলীয় চহৰ গ্ৰেণ্ডাভিকত আৰু যোৱা 48 ঘণ্টাত 1485টা ভূমিকম্পৰ জোকাৰণি হোৱাৰ পাছতে এতিয়া আগ্নেয়গিৰিৰ উদ্গিৰণ হৈ এনেধৰণৰ এটা ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি কৰিছে। আৰু যাৰ পৰিপ্ৰেক্ষিতত এতিয়া অঞ্চলটোত থকা লোকসকল যথেষ্ট পৰিমাণে আতংকগ্ৰস্ত হৈছে, কাৰণ 1485টা ভূমিকম্পৰ জোকাৰণিয়ে ইতিমধ্যেই চহৰখনৰ বহু বাসগৃহৰ ক্ষতিগ্ৰস্ত কৰিছে, বহু বাসগৃহত ফাঁট মেলিছে, আৰু যাৰ বাবে ভয়ংকৰ অঘটনৰ আশংকা কৰা হৈছে। যিকোনো
মুহূৰ্তত ভয়ংকৰ তথা বৃহৎ প্ৰাবল্যৰ ভূমিকম্পৰ জোকাৰণি আহিব পাৰে বুলিও ইতিমধ্যে আগজাননী জাৰি কৰা হৈছে, সতৰ্কবাণী জাৰি কৰা হৈছে। কাৰণ 2021 চনৰ পৰা এই উপকূলীয় চহৰখনত আইচলেণ্ডৰ এই স্থানত প্ৰায়ে প্ৰতি মাহতে ভূমিকম্পৰ জোকাৰণি অনুভূত হৈ আহিছে। আৰু তাৰ পিছত বিগত 48 ঘণ্টাত এনেকুৱা ধৰণৰ এটা পৰিস্থিতিৰ উদ্ভৱ হোৱাত স্বাভাৱিকতে আইচলেণ্ডত এই মুহূৰ্তত তীব্ৰ আতংকই বিৰাজ কৰিছে। আৰু এনেকুৱা এটা পৰিস্থিতিত আইচলেণ্ডে জৰুৰীকালীন অৱস্থা ঘোষণা কৰাৰ লগতে উপকূলীয় সৰু চহৰ গ্ৰিণ্ডাভিকখন খালী কৰিবলৈ 3,000ৰো অধিক বাসিন্দাক অতি শীঘ্ৰেই নিৰ্দেশ জাৰি কৰিছে। দেশখনৰ কৰ্তৃপক্ষই ইয়াৰ বিশেষকৈ দক্ষিণ পশ্চিম উপদ্বীপত আগ্নেয়গিৰিৰ বিস্ফোৰণৰ আগতীয়াকৈ অনুমান কৰিছে। যি ধৰণৰ জুই ধোঁৱা লাভা এই মুহূৰ্তত নিৰ্গত হৈ আছে আৰু তাৰ প্ৰতি লক্ষ্য ৰাখি এনেকুৱা ধৰণৰ এটা আগজাননী আৰু সতৰ্কবাণী জাৰি কৰা হৈছে সমগ্ৰ চহৰখনত। এনেকুৱা এটা পৰিস্থিতিত আৰু কেনেকুৱা ধৰণৰ আশংকা কৰা হৈছে সেই বিষয়ে আপোনালোকক জনাম। দেশখনৰ দক্ষিণ পশ্চিম অঞ্চলত ধাৰাবাহিকভাৱে হোৱা তীব্ৰ ভূমিকম্পৰ ফলত আগ্নেয়গিৰিৰ বিস্ফোৰণৰ আশংকা বৃদ্ধি পোৱাৰ প্ৰতি সঁহাৰি জনায় বিশেষকৈ সাৱধানতা অৱলম্বন কৰা হৈছে। এইখিনি মুহূৰ্তত ইতিমধ্যে সংঘটিত হোৱা ভূমিকম্পতকৈ ডাঙৰ ভূমিকম্প হ'ব পাৰে আৰু এই ক্ৰমৰ ফলত বিস্ফোৰণ সংঘটিত হ'ব পাৰে বুলিও আশংকা কৰা হৈছে। অৱশ্যে এতিয়াও মেগমা পৃষ্ঠৰ ওচৰ চাপি অহাৰ কোনো লক্ষণ দেখিবলৈ পোৱা হোৱা নাই, যাৰ বাবে ইয়াৰ অগ্ৰগতি এতিয়া তীক্ষ্ণভাৱে নিৰীক্ষণ কৰি থকা হৈছে। যি ধৰণৰ জুই ধোঁৱা লাভাই এই মুহূৰ্তত ছানি ধৰিছে তাক সম্পূৰ্ণৰূপে নিৰীক্ষণ কৰি থকা হৈছে। কাৰণ 2021 চনৰ পৰা আইচলেণ্ডত প্ৰতি 12 মাহৰ মূৰে মূৰে বিস্ফোৰণৰ ঘটনা সংঘটিত হৈ আহিছে আৰু শেহতীয়াকৈ ৰাজধানী ৰেইকজাভিকৰ দক্ষিণে চলিত বৰ্ষৰ জুলাই মাহত সংঘটিত হৈছিল ভয়ংকৰ বিস্ফোৰণৰ ঘটনা। গতিকে সেই দিশসমূহৰ প্ৰতি লক্ষ্য ৰাখি অধিক সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে। জৰুৰীকালীন তাত অৱস্থা ঘোষণা কৰি তাৰ বাসিন্দাসকলক ইতিমধ্যেই নিৰাপদ স্থানলৈ স্থানান্তৰ কৰাৰ যো জা চলাই থকা হৈছে। এই মুহূৰ্তলৈকে অৱশ্যে কোনো হতাহতৰ খবৰ অহা নাই, কিন্তু এই বিস্ফোৰণ যদি ভয়ানক হয়, যদি বিস্ফোৰণ সংঘটিত হয়, তেতিয়াহ'লে পৰিস্থিতি অকল্পনীয় হৈ উঠিব বুলিও ইতিমধ্যে সুৰক্ষা সংস্থাসমূহে প্ৰকাশ কৰিছে দেশখনৰ।